নমস্কাৰ জেআৰজি ব্লগ লৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো বিএসএফত খালি হ'ব লগা 1410টা পদৰ সম্পৰ্কত। ইতিমধ্যে বৰ্ডাৰ সিকিউৰিটি ফোৰ্ছত খালি হ'ব 1410টা পদ। এই পদসমূহৰ বাবে ডাইৰেক্টৰেট জেনেৰেল বৰ্ড সিকিউৰিটি ফোৰ্ছৰ পৰা এখন শৰ্ট নটিফিকেশ্যন জাৰি কৰা হৈছে। ইয়াত 1343টা ভেকেন্সি থাকিব পুৰুষৰ বাবে আৰু 66টা ভেকেন্সি থাকিব মহিলাসকলৰ বাবে। আৰু এই পোষ্টসমূহৰ পে লেভেল হ'ব 3 আৰু পে স্কেল হ'ব 21700 টকাৰ পৰা 69100 টকা। সকলো পোষ্ট কনষ্টেবলৰ হয়। কবলাৰ, টেইলাৰ, প্লাম্বাৰ, পেইণ্টাৰ, ইলেক্ট্ৰিচিয়ান, পাম্প অপাৰেটৰ, ড্ৰাফটমেন, আপ হোলষ্টাৰ, টিনস্মিথ, বাৰ্বাৰ, কুক, ৱাটাৰ কেৰিয়াৰ, ৱাছাৰমেন, বাৰ্বাৰ, সুইপাৰ, ৱেইটাৰ, মালি আৰু খুজি। এই পদসমূহ পুৰুষসকলৰ বাবে আৰু পুৰুষসকলৰ আনৰিজাৰ্ভৰ পোষ্ট আছে 627 আৰু EWSৰ বাবে আছে 112, OBC 299, SC 206 আৰু ST আছে 99। অল টোটেল পদ আছে 1343। মহিলাসকলৰ বাবেও পদসমূহ কনষ্টেবলৰে হয়। কবলাৰ, টেইলৰ, প্লাম্বাৰ, পেইণ্টাৰ, কুক, ৱাটাৰ কেৰিয়াৰ, ৱাছাৰমেন, বাৰ্বাৰ, সুইপাৰ, মালি। আৰু মহিলাসকলৰ আনৰিজাৰ্ভৰ বাবে আছে 60টা, OBC বাবে 5, SC বাবে 2 আৰু টোটেল 67টা পোষ্ট। এপ্লিকেশ্যন মোড অনলাইন হ'ব। এতিয়ালৈকে অনলাইনৰ ডেট ঘোষণা কৰা নাই। পদসমূহৰ বাবে অতি সোনকালে অনলাইন আৰম্ভ হ'ব। যদি আপোনাৰ বয়স 18 পৰা 25 বছৰৰ ভিতৰত হয় তেতিয়াহ'লে আপুনি এপ্লাই কৰিব পাৰিব। SC, ST, OBC কেটেগৰীৰ বাবে এজ ৰিলেক্সেশ্যন থাকিব। এডুকেশ্যন কোৱালিফিকেশ্যন হ'ল জেনেৰেল মেট্ৰিক পাছ হ'লে আপুনি এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। লগতে ইণ্ডাষ্ট্ৰিয়েল ট্ৰেইনিং ইনষ্টিটিউশ্যনৰ পৰা নিৰ্দিষ্ট বিষয়ত আপোনালোকৰ 2 বছৰীয়া চাৰ্টিফিকেট থাকিব লাগিব। কাৰ্পেণ্টাৰৰে হওক, প্লাম্বাৰৰে হওক, অৰ্থাৎ আপুনি যিটো পদৰ বাবে আবেদন কৰিব সেই নিৰ্দিষ্ট পদটোৰ বাবে সেই নিৰ্দিষ্ট বিষয়ৰ আপোনাৰ 2 বছৰীয়া চাৰ্টিফিকেট থাকিব লাগিব। কিন্তু ভকেশ্যনেল ইনষ্টিটিউশ্যনৰ পৰা এবছৰীয়া চাৰ্টিফিকেট থাকিলেও আপুনি এই পদসমূহৰ বাবে আবেদন কৰিব পাৰে। ফিজিকেল ষ্টেণ্ডাৰ্ডখিনি আপোনালোকে চাওক। কেণ্ডিডেট অনুযায়ী ফিজিকেল ষ্টেণ্ডাৰ্ড বেলেগ বেলেগ হ'ব। এতিয়া মেলৰ বাবে হাইট হ'ব লাগিব 165 চেণ্টিমিটাৰ, চেষ্ট হ'ব লাগিব 78 to 80 চেণ্টিমিটাৰ আৰু ফৰ ফিমেলৰ বাবে হাইট থাকিব লাগিব 155 চেণ্টিমিটাৰ। মিনিমাম হাইটো ইয়াত বেলেগ বেলেগ ধৰণৰ যিহেতু থাকিব, গতিকে আপোনালোকে এই নটিচখন ভালকৈ পঢ়ি চাব। যিহেতু মই ডেছক্ৰিপশ্যন বক্সত নটিচখনৰ লিংক দি দিম, সম্পূৰ্ণ তথ্যখিনি আপোনালোকে ইয়াত চাই ল'ব পাৰিব। আৰু যদি আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰাৰ কথা ভাবিছে তেতিয়াহ'লে https://recruitmentbsf.gov.in গৈ আপোনালোকে লগ ইন কৰিব পাৰে। সবিশেষ তথ্যখিনি আপোনালোকে এডভাৰটাইজমেণ্টটো ঘোষণা কৰাৰ পাছতহে পাব। এইখন যিহেতু শ্বৰ্ট নটিফিকেশ্যন আৰু এই শ্বৰ্ট নটিফিকেশ্যনখন আহিছে 31/2023। আপোনালোকে যদি BSFত চাকৰি কৰাৰ কথা ভাবি আছে তেতিয়াহ'লে এই পদসমূহৰ বাবে আপোনালোকে এপ্লাই কৰিবলৈ সাজু হওক। অনলাইন আৰম্ভ হোৱাৰ লগে লগে আপোনালোকলৈ ভিডিঅ' দিবলৈ চেষ্টা কৰিম। আজি ভিডিঅ'টোত আমি এইখিনি তথ্য আপোনালোকলৈ আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।